এখন নুমলীগড়ৰ লক্ষ্মীবাগান প্ৰাথমিক বিদ্যালয়। স্থাপিত হৈছিল 1977 চনতেই, কিন্তু আজি পৰ্যন্ত ছাত্ৰ ছাত্ৰীসকলে ডেস্ক বেঞ্চ নথকা তলতেই বহি পাঠদান কৰিবলগীয়া হৈছে। অসম চৰকাৰৰ শিক্ষা বিভাগৰ চকুত পৰা নাই এইখন বিদ্যালয়। বিদ্যালয়ৰ গৃহটো 2016 চনতেই নুমলীগড় শোধনাগাৰে নিৰ্মাণ কৰি দিছিল। বিদ্যালয়ৰ কৰ্তৃপক্ষৰ চৰকাৰলৈ অনুৰোধ, সোনকালে বিদ্যালয়খনৰ ব্যৱস্থাৰ ওপৰত চকু দিয়ক। স্কুল আছিলে 2013 চনত চৰকাৰীকৰণ হৈছে, আৰু চৰকাৰীকৰণ হোৱাৰ আগতো এশই বুলি সমস্যা আছিলে, এতিয়া দুই এটা তাৰ মাজৰ পৰাই সমাধান হৈছে। যদিও এতিয়ালৈকে আমি একেবাৰে ডেস্ক বেঞ্চৰ পৰা ধৰি আন্তঃগাঁথনি একো সুবিধা পোৱা নাই, আৰু খোৱা পানী আছে যদিও মানে উন্নত মানৰ নহয়। আমাৰ ফিল্টাৰৰ ব্যৱস্থাটো অতি জৰুৰী হৈ আছে। তাৰপিছত টয়লেটৰ এনেই টয়লেট আমাৰ চৰকাৰী SSA খালৰ পৰা আমি পাইছোঁ যদিও এতিয়া অলপ ভগ্ন প্ৰায় হৈছে, মানে আছে, নাই বুলি ক'ব নোৱাৰি, কিন্তু উন্নত মানৰ হ'লে ভাল হয়। তাৰপিছত বাউণ্ডেৰী ৱাল নাই, বাউণ্ডেৰী ৱালটো আমাৰ এটা ডাঙৰ সমস্যা। গৰু গাইৰ কাৰণে মানে গোটেই ঘৰ, নতুন ঘৰ ভাঙি ছিঙি কিবা হৈ যায়, বহুত গৰু থাকে ৰাতি, গতিকে সকলো ফালৰ পৰা আমাৰ অভাৱ যথেষ্ট আছে। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জুৰ সহযোগত নুমলীগড়ৰ পৰা মানস বৰুৱা, ৰিপৰ্ট প্ৰাইম নৰ্থ ইষ্ট।